এয়া বিয়া লাগিছে সবরে এয়া মেহেন্দি আঁকিলো জোৰোণৰ আগদিনা আৰু কাইলৈ এয়া আমাৰ মাইনু মই ৰেডি আঁকি সব ৰেডি কাইলৈ ৰাতিপুৱা যাম কইনা ঘৰত জোৰোণ হ'বলৈ গতিকে এতিয়া ৰেডি হ'লোঁ আৰু হাই গুড মৰ্ণিং আজি এটা বেলেগ ব্লগ লৈ আহিছোঁ আপোনালোকলৈ থাম্বনেইলটো দেখি চাগে নিশ্চয় গম পাইছেই আজি কিহৰ ওপৰত ব্লগ বনাব গৈছোঁ আজি আমাৰ ঘৰত জোৰোণ হয় মোৰ দাদা মানে মোৰ জেঠাল হয় আৰু তেওঁৰ বিয়া আজি জোৰোণ হয় আমি যাম আজি জোৰোণ দিবলৈ এতিয়া এয়া আমাৰ পোহৰ শুয়ে আছে শোৱাৰ পৰা উঠানে ৰাতিপুৱা শোৱাৰ পৰা উঠিছোঁ কাম চাম কৰি গা পা ধুই কৰি লওঁ তাৰপাছত বাকীখিনি কাম এটা এটাকৈ আৰম্ভ হ'ব বাহিৰত কাম চলি আছে এতিয়া যিখিনি ভকতে কৰিব লাগে সেইবোৰ আৰম্ভ কৰিছে আৰু আৰু কালি ৰাতিয়া মেহেন্দি লগাইছিলোঁ ধুনীয়াকৈ কালাৰ ধৰিছে এতিয়া প্ৰথমে গা পা ধুই লওঁ গা পা ধুই কৰি লৈ ওলাই আছোঁ আৰু আপোনালোককো দেখাই যাম গতিকে ফাৰ্ষ্ট এতিয়া গাটো ধুই আহোঁ পিছত লগ পাই আছোঁ এয়া কইনাৰ জোৰোণত দিবলৈ কাপোৰ প্ৰথমে এনেকৈ গোপিনীসকলে লগ হৈ পেলাই যিহেতু ভৰাব লাগে উৰুলি দি নিয়ম কৰি গতিকে সেই নিয়ম কৰা হৈছে এয়া জোৰোণৰ আগদিনা এয়া কাপোৰ ভৰোৱা হৈছে বাকচত গোপিনীয়ে কাপোৰৰ নিয়মটো কৰাৰ পাছত বাকী গহনা পাতিকে ধৰি যিমানখিনি বস্তু আছে এয়া গোটেইখিনি আমি ৰাতিয়া দৰাই পেকিং কৰিছে এতিয়া কমপ্লিট পেকিং কৰা হৈ গ'ল লাষ্ট এতিয়া গহনাটো পেক কৰিছোঁ এয়া ধৰিতে মেকআপ কৰিছে ষ্টাৰ্টিংটো দেখুওৱা নহ'ল আচলতে উৎপাত হ'ল গতিকে ষ্টাৰ্টিংখিনি কৰা নহয় এতিয়া পিছৰখিনি দেখাইছোঁ আৰু এয়া ফাইনেল লুক ওলাই কৰি ৰেডি হ'ল থেংক ইউ ধৰিত্ৰী এতিয়া যাম আৰু জোৰোণত ৰেডি হৈ আছে কাম কি হৈ আছে দেখাই আছোঁ জোৰোণ দিবলৈ যোৱাৰ আগত যিহেতু দৰাৰ মূৰত তেল দি যাব লগা হয় গতিকে এয়া এতিয়া দৰাই সকলো ৰাইজৰ আগত সেৱা ধৰিছে আৰু তাৰপাছত এতিয়া দৰাক মূৰত তেল দিয়া হ'ব আৰু তেল দি পেলাই যিখিনি নিয়ম আছে নিয়মখিনি কৰি তাৰপাছত সকলো জোৰোণ দিবলৈ যাম জোৰোণ দিবলৈ যোৱাৰ আগত যিহেতু সমাজৰ মানুহক গহনা পাতিকে ধৰি কাপোৰ কানি সকলোখিনি দেখুৱাব লগা হয় এতিয়া সেইখিনি নিয়ম কৰি থকা হৈছে গোটেইখিনি বস্তু দেখুওৱা যাব এপদ এপদকৈ আৰু এয়া আমাৰ মাইনু ধুনু এয়া চব ৰেডি জোৰোণত যাবলৈ আৰু এয়া আমাৰ মাতচী এয়া চব ৰেডি এয়া আমি চব ৰেডি হ'লো টেকেলি দিবলৈ এয়া দৰাৰ ভায়েক এইফালে এয়া দৰাৰ মাক মাজত বহি লৈছে এইফালে এয়া খুৰীয়েক এয়াও খুৰীয়েক আৰু এয়া আমাৰ পোহৰ বাই বাই আমি এতিয়া যাম নতুন বৰমা ওচৰলৈ যাম ন নতুন বৰমাক আনিব যাম আজি দিব যাম আমি তিনিখন গাড়ী আছে আগত এয়া চব ৰেডি হ'লো আৰু চব ভাগে ভাগে উঠিছে পাই গলো দেই আমি চব কইনাৰ ঘৰ আমি পাই গ'লোহি কইনাৰ ঘৰ এতিয়া কইনাঘৰৰ মানুহে দৰাঘৰৰ মানুহক যি আদৰি নিয়াৰ নিয়ম আছে সেই নিয়ম কৰিব তেওঁলোকে এয়া
নিয়ম কৰিছে কইনা ঘৰৰ মানুহে দৰা ঘৰৰ মানুহক আদৰিছে আৰু তাৰ পাছত আমি এতিয়া যাম সকলো কইনা ঘৰৰ ভিতৰলৈ বহি এতিয়া ইয়াৰ ছাইডত কইনাক সজাবৰ কাৰণে ৰেডি কৰা হৈছে দৰা ঘৰৰ পৰা যি পাতি অনা যায় নিয়ম কৰি সেই পাতি পাৰি কৰি গোটেইখিনি ৰেডি কৰা হৈছে তাৰপাছত এতিয়া কইনাক আমাৰ ফালৰ পৰা আমি নিমন্ত্ৰণ দিম তামোল পাণ আগবঢ়াই আৰু তাৰপাছত আহিব কইনা ওলাই বাহিৰলৈ ইয়া বহু সময়ৰ পাছত এতিয়া কইনা বাহিৰলৈ ওলাই আহিছে সকলোৱে দেখা পাব আৰু ফাইনেলি কইনাক এয়া এতিয়া সমাজক সেৱা আগবঢ়াইছে তাৰপাছত আহিব এইফালে গোপিনীৰ ওচৰলৈ আহিব কইনা এয়া এতিয়া আহিছে কইনা গোপিনীৰ ওচৰলৈ এতিয়া ইয়াতে আকৌ এবাৰ সেৱা কৰিব সেৱা কৰি তাৰপাছত গোপিনীৰ মাজত বহিব আৰু তাৰপাছত যি জোৰোণ পিন্ধোৱাৰ নিয়ম আছে সেই সকলোখিনি এতিয়া কৰি যাম আৰু আমি সকলো নিয়ম শেষ হোৱাৰ পাছত এতিয়া এয়া বোৱাৰীয়েকে শাহুৱেকক মিঠাই খুৱাইছে এইটো যিহেতু নিয়ম মিঠাই দুয়ো দুয়োগৰাকীকে খুৱাব লাগে গতিকে এয়া খুৱালে এয়া আমাৰ পোহৰ গৈছে এতিয়া বমাকৰ কোলাত মিঠাই খাবলৈ বহিছেগৈ এয়া দুই বিয়নীৰ মৰম দুয়ো দুয়োগৰাকীকে যিহেতু চুমা খাব লাগে যিহেতু নিয়ম আছে গতিকে এয়া প্ৰথমে আমাৰ দৰাৰ মাকে খালে আৰু এতিয়া খাইছে কইনাৰ মাকে জোৰোণৰ সকলোখিনি পৰ্ব শেষ হ'ল এতিয়া কইনাই ৰাইজক সেৱা কৰি ভিতৰলৈ যাব তাৰপাছত আৰু খোৱা বোৱা কৰি আমি ইয়াৰ পৰা বিদায় ল'ম এয়া আমি এতিয়া জোৰোণ আজৰি হ'লোঁ আৰু ডিগবৈ এতিয়া এয়া ভাত খাবলৈ লৈছোঁ খানা মেইন বহুত গৰম চবে আহা গৈছে আমাৰ জোৰোণ দিয়া শেষ হৈ গ'ল এয়া আমাৰ কইনা লাষ্টত দেখালোঁ আৰু বৌ এয়া দুই নম্বৰ বৌ আৰু এয়া তিনি নম্বৰ বৌ এতিয়া শেষ জোৰোণ আমি চব যাওঁ ঘৰলৈ বিদায় বিদায় কাইলৈ আহিম কাইলৈ আকৌ আহিম কইনা নিবলৈ বাই বাই দেই চবকে এতিয়া ৰাতি পানী তোলাৰ সময় আহি গ'ল শাহুমায়ে কাষত কলচী লৈ এয়া ওলাইছে পানী তুলিবৰ কাৰণে আৰু বাহিৰত গোপিনীসকল ৰৈ আছে সকলোখিনি যোগাৰ কৰা হৈ গৈছে এয়া দুৱলি কলচী চব ৰেডি হৈ গ'ল এতিয়া আমি সকলো যাম পানী তুলিবলৈ লাগে
আজি জোৰোণ ভালে ভালে শেষ হ'ল আৰু একে ভাগৰ লাগি গৈছেগৈ। পানী তুলিবলৈ যাওঁতে ইমান যে চিঞৰিলোঁ, ডিঙি চেকচেকাই আছে। কাইলৈ আকৌ বিয়া আছে, ৰাতিপুৱা পৰা একদম ৰাতি কইনা অনালৈকে। গতিকে এতিয়া মানে বহুত ভাগৰ চিগৰ লাগি গৈছে। আজি জোৰোণৰ দিনটো যেনিবা ভালে ভালে পাৰ হ'ল আৰু কাইলৈ পৰ্বটো আছে। গতিকে আজি এতিয়া দৰা নোৱাই কৰি সবখিনি যিখিনি কৰিব লগা আছে গোটেইখিনি কৰি মেলি আজৰি হ'ল আৰু সকলোৱে খোৱা বোৱাও কৰিলোঁ আৰু এতিয়া সব শুবলৈ যুঁজাৰ কৰা হৈছে আৰু। তো আজিৰ জোৰোণ দিনাৰ ব্লগটো ইমানতে শেষ কৰিব লৈছোঁ। অ' বাই বাই।